হাই বন্ধুসকল, মই আজি আপোনালোকক দেখুৱাই আছোঁ যে ড্ৰাগন খেতিত কেনেকৈ কি সমস্যা ক'ৰ পৰা হয় এই বিষয়ে মই আপোনালোকক শ্বেয়াৰ কৰি আছোঁ। তো আজিৰ ভিডিঅ'খন বেলেগ এটা নতুন ধৰণৰ ফৰিটৰ ফাৰ্ম। ফাৰ্মটোত একচুৱেলি পানী উঠিছিল, পানী উঠাৰ পাছত আপোনাৰ এনে ফাংগাল ডিজিজত আক্ৰান্ত হৈছে খেতিটো। হয়তো এই দেখা পাই আছে আপোনালোকে, বহুত ডাঙৰ বানপানী হৈছে। এইটো একচুৱেলি 1 ফুটলৈকে পানী উঠিছিল, পানী উঠাৰ পাছত এই খেতিটোৰ এনেকুৱা কণ্ডিশ্যন হৈ গ'ল। এইটো গছেই গাছটো মানে মৰি যাই আছে। এইটো তো আপোনালোকে ড্ৰেগন ফ্ৰুইটৰ কাৰণে যিটো মানে মাটি ছিলেক্ট কৰিব আহিছে, মাটিটো একচুৱেলি হাইট হ'ব লাগে, ওখ মাটি, যে পানী পৰাৰ লগে লগে যাতে পানীটো গুচি যাব পাৰে। নহ'লেতো আপোনালোকৰো একে সমস্যা হৈ যাব, বহুত টকা লছ হৈ গ'ল। এতিয়া পৰা 900 পলৰ এটা খেতি মোটামুটি ধৰক এতিয়া প্ৰায় 8 লাখ টকামান লছ হৈ গ'ল। তো গাইজ, আপোনালোকেও এই ভুলটো নকৰিব, কাৰণ লেণ্ডটো আপোনালোকে হাই লেণ্ড ল'ব, কাৰণ নহ'লে আপোনালোকৰো একে সমস্যা হ'ব। তো লেণ্ডটো আপুনি কেনেকুৱা লেণ্ড ছিলেক্ট কৰিব মই দেখাই আছোঁ। এইটো আপোনালোকে চাই থাকক যে লেণ্ডটো এনেকুৱা ধৰণৰ নিব লাগিব, অলপ হাইট, যাতে বৰষুণৰ পানী পৰাৰ লগে লগে গুচি যাব পৰা ৰাস্তা এটা কৰি দিব লাগিব। এইটো চাওক, বৰষুণৰ পানী পৰাৰ লগে লগে গুচি যাব পাৰিব। আমি প্ৰায় 2 ফুটলৈকে এটা হাইট বেড বনাই লৈছোঁ। বেডত তলফালে ডাউন দি দিছোঁ, ডাউনত বৰষুণৰ পানীখিনি ওলাই যাব পৰাকৈ ধুনীয়াকৈ ৰাস্তা এটা বনাই দি দিছোঁ, সোনকালে গুচি যাব। ইয়াৰ কাৰণে গুৰিটো শুকান থাকিব, আৰু ওপৰত ছেডনেটটো লগাৰ কাৰণ হ'ল আপোনালোকৰ যদি হাই টেম্পাৰেচাৰ হয়, এতিয়া ধৰক ৰ'দ টো অলপ বেছি বেছি পৰাৰ কাৰণে বেছি টেম্পাৰেচাৰ হ'লে গছৰ অলপ সমস্যা হয়। তো সেইকাৰণে ছেডনেটটো লগাই দিয়া হৈছে। ঠিক আছে বন্ধুসকল, এই ভিডিঅ'খন চাই যদি আপোনালোকে উপকৃত হয় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব, লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। ঠিক আছে, ধন্যবাদ থাকিল।